নমস্কার, মই বৰকুলা নৱাগত যুৱক সংঘৰ তৰফৰ পৰা আপোনাক সকলোলৈ বিহুৰ শুভেচ্ছা আৰু আদৰণি জনাইছোঁ। বৰকুলা মৰাগুৰি নৱাগত যুৱক সংঘৰ সদ্য নদী দৌল উৎসৱ আৰু বহাগী আদৰণি কাৰ্যসূচী গ্ৰহণ কৰা হৈছে তিনিদিনীয়াকৈ। আমাক বিস্তৃত কাৰ্যসূচী জনাওকচোন, কি কি কাৰ্যসূচী ৰাখিছিলে? আমাৰ মৰাগুৰি নৱাগত যুৱক সংঘৰ ব্যৱস্থাপনা তিনিদিনীয়া কাৰ্যসূচীৰে দৌল উৎসৱ আৰু বহাগী আদৰণি, এই দুটা বিষয় লৈ পেলাই আমি কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আমাৰ সম্পূৰ্ণ কাৰ্যসূচী আমাৰ সাত বহাগ শনিবাৰ 20 এপ্ৰিল, তাৰপিছত 8 বহাগ দেওবাৰ 21 এপ্ৰিল আৰু 9 বহাগ সোমবাৰ 22 এপ্ৰিল, এই তিনিদিনীয়া কাৰ্যসূচীৰে আমি অনুষ্ঠানটো আমি কাৰ্যক্ৰমণিকাৰ সৈতে আমি অনুষ্ঠানটো আৰম্ভ কৰিছোঁ। আমাৰ ইতিমধ্যে কালি যি কিতাপ পাঠৰ প্ৰতিষ্ঠাৰ পৰা আৰম্ভ কৰি সকলোখিনি কাম হৈ গৈছে আৰু সাংস্কৃতিক শোভাযাত্ৰাও কালি কৰা হৈছে। প্ৰায় আঢ়ৈৰ পৰা 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটি সাংস্কৃতিক অনুষ্ঠান তেওঁ বৰযাত্ৰা কৰি তেওঁলোকে বৃহত্তম বৰকুলাৰ সকলো সকলো ছাইডতে আৱৰি তেওঁলোকে এই শোভাযাত্ৰাটো সম্পূৰ্ণ কৰিছে। আজি দ্বিতীয় দিনত আমাৰ যি গীতা পাঠ হৈ আছিলে সেই গীতা পাঠৰ আজি অন্ত পৰিছে, এই মাত্ৰ অন্ত পৰিছে। এতিয়া ভকত বৈষ্ণৱসকলে নাম প্ৰসংগ কৰি আজি কাৰ্যসূচী শেষ কৰিব আৰু তাৰপিছতে ৰাতিলৈ আহি আজি ৰাতিলৈ আমাৰ এই সাংস্কৃতিক গোষ্ঠীৰ তৰফৰ পৰা এখন পালাখনৰ নাম প্ৰহ্লাদ চৰিত্ৰ, এই নাটখন অভিনীত কৰিব আৰু তাৰ বিভিন্ন কাৰ্যসূচী আছে। আৰু তাৰ পিছৰ দিনা, তাৰমানে শেষৰ দিনা, আমাৰ ন পুৰণি শিল্পীৰ দ্বাৰা এখন সামাজিক নাটক ৰুদ্ৰসাগৰ নামৰ এই নাটখন অভিনীত কৰিব। এই তিনিদিনীয়া কাৰ্যসূচীৰে আমাৰ বৰকুলা মৰাগুৰি নৱাগত যুৱ সংঘৰ ব্যৱস্থাপনা এই কাৰ্যসূচী বহুত ধুমধামেৰে আয়োজন কৰি পালন কৰা হৈছে। ইয়াত সকলো ৰাইজৰ যি সহযোগিতা আপুনি এটা দেখা পাইছে, ইতিমধ্যে বৃহৎ ৰাইজে আমাৰ সহযোগ কৰিছে, বিভিন্ন অঞ্চলৰ পৰাও আহিছে, আমাৰ ঘৰৰপৰাই নহয় বিভিন্ন অঞ্চলৰ আশে পাশে থকা বিভিন্ন অঞ্চলৰ পৰাও ৰাইজে আহি ইয়াত উপকৃতভাৱে জড়িত হৈছে। সকলোৰে আনন্দ মনে ভগৱন্ত ঈশ্বৰৰ নাম লৈছে, কৃষ্ণৰ চৰণত সকলোৱে মূৰ দোৱাইছে আৰু ইয়াৰ কালিটো আৰু আনন্দময় পৰিৱেশত শ্ৰীকৃষ্ণৰ যি দৌলযাত্ৰা, সেই দৌলযাত্ৰা তেওঁলোকে পালন কৰিছে। আজি পালানাম পালা নাট্য আৰু কাইলৈ এখন আধুনিক নাটক ৰুদ্ৰসাগৰ নামে এখন নাটকো অভিনীত কৰিব। কাৰ্যসূচীটো আমাৰ তিনিদিনীয়া কাৰ্যসূচী ইমানেই আছিলে। ধন্যবাদ। নৱাগত যুৱ সংঘৰ তৰফৰ পৰা সমূহ গাঁওবাসীৰ লগতে দেশবাসীলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে বিহু উলহ যাচিছোঁ। আমাৰ তিনিদিনীয়া কাৰ্যসূচীৰে নৱাগত যুৱ সংঘৰ ব্যৱস্থাপনাত আমি কাৰ্যসূচী হাতত লৈছিলোঁ। তাৰে যি এদিনৰ কাৰ্যসূচী বৰ্তমান সমাপ্ত হৈছে। আজি দ্বিতীয় দিনাৰ কাৰ্যসূচীত আছে আমাৰ এখনি পালা নাটক, আৰু পালা নাটক পৰিচালনা কৰিব কুশলস্কৰ, আমাৰ গাঁৱৰে বিশিষ্ট অভিনেতা। আৰু তাৰপিছতে আমাৰ তৃতীয় দিনাৰ কাৰ্যসূচীত আছে এখনি আধুনিক নাটক ৰুদ্ৰসাগৰ, আৰু অভিজিৎ ভট্টাচাৰ্যৰ নাট্যকাৰ আৰু পৰিচালনা কৰিব অৰূপ ডেকাৰ দ্বাৰা, আৰু অভিনেতা কৰিব আমাৰ গাঁৱৰ সকলো যুৱক। যিটো আমাৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আপোনালোক যিটো কাৰ্যসূচী ৰাখিছে বা দৌল উৎসৱ বা বহাগী আদৰণি, ৰাইজে উত্তপ্তভাৱে সঁহাৰি পাইছে কেনেকুৱা? হয় হয় হয়, নিশ্চয়কৈ আমি সঁহাৰি পাইছোঁ। আমাৰ গাঁওখন জানেই যে বকুলা গাঁও বুলি ক'লে 7টা জনগোষ্ঠীৰ আমি একত্ৰিত হৈ আছোঁ, আৰু তাৰ লগতে সামঞ্জস্য ৰাখি আমি গাঁৱৰ তিৱা নৃত্য, লগতে বিহু নৃত্য, আৰু আমাৰ এই আমাৰ অনুষ্ঠানটোৰ লগত জড়িত আমাৰ শিখ সম্প্ৰদায় সকলো আছে, আৰু মুচি সম্প্ৰদায় সকলো আছে, নাগ সম্প্ৰদায় সকলো আছে, সকলোৱে মিলিজুলি আমি এই অনুষ্ঠান ভাগ কৰিছোঁ। যিহেতু আমাৰ ৰাধাকৃষ্ণ দৌল সাৰ্বজনীন হিচাপে আমি প্ৰতিষ্ঠিত কৰিছোঁ 2010 চনতে আমি প্ৰতিষ্ঠা কৰি, তেতিয়াৰ পৰা আমি অনুষ্ঠানবিলাক এনেকৈ পাতি আহিছোঁ। আৰু কেইবছৰ হ'ল আপোনাৰ যিটো কাৰ্যসূচী গ্ৰহণ কৰিছে? 2000 কাৰ্যসূচী আমি আপোনাৰ কিমান বছৰ হ'ল আৰু নৱাগত যুৱ সংঘ আমি 2006 চনত প্ৰতিষ্ঠিত কৰা হৈছিলে। তেতিয়াৰ পৰা আমি বিভিন্ন কাৰ্যসূচী আমি কৰি আহিছোঁ আৰু গাঁৱৰ বিভিন্ন অনুষ্ঠানত আমি সহযোগ কৰোঁ, সহযোগ কৰি আমি অনুষ্ঠানবিলাকৰ লগত আমি ঠিক আছে।